গৰমে দহিছে সমগ্ৰ দেশ। গ্রীষ্ম প্রবাহে দেশৰ বিভিন্ন প্ৰান্তত লৈছে ভয়ংকৰ ৰূপ। ব্যতিক্ৰম নহয় আমাৰ ৰাজ্যটো। অস্বাভাৱিক গৰমত এতিয়া দিশহাৰা ৰাজ্যবাসী। ঘৰৰ পৰা বাহিৰলৈ ওলালে ৰ'দৰ খাও খাও মূৰ্তি। উৎকট গৰমত এতিয়া অতিষ্ঠ হৈছে ৰাজ্যবাসী। আৰম্ভণিতে প্ৰথম প্ৰথম আৰম্ভণিৰ পৰা গৰম পৰিছে আৰু। হয়, ঘৰৰ পৰা মানে নগ'লোঁ, মই ঘৰৰ পৰা ওলাওঁতে ইমান মানে চিন্তা কৰি ওলাব লগা হৈ যায়, মানে ওলাব ইচ্ছা নাযায়, উপায় নাই গৰমৰ কাৰণে। বহাগ মাহৰ আৰম্ভণিতে এতিয়া আহাৰ মাহৰ দৰে প্ৰচণ্ড গৰম। সাধাৰণতে এপ্ৰিল মাহত পূৰ্বতকৈ ভয়ংকৰভাৱে বাঢ়িছে তাপমান। আগৰ বছৰসমূহত এপ্ৰিল মাহত এনেদৰে বৃদ্ধি নহয় তাপমান। জুন জুলাই মাহত যি হাৰত তাপমান বৃদ্ধি হয় সেই হাৰত এতিয়া এপ্ৰিলতেই বাঢ়িছে তাপমান। সোমবাৰে গুৱাহাটীত তাপমান আছিল 37.2 ডিগ্ৰী চেলচিয়াছ। जो डिफरेंट स्टेशंस में मैक्सिमम टेम्परेचर रिपोर्ट हुआ है, गुवाहाटी में 37.2 डिग्री सेल्सियस जो कि नॉर्मल से 6 डिग्री अधिक है, तेजपुर में 35.3 डिग्री सेल्सियस जो कि नॉर्मल से 4.8 डिग्री सेल्सियस अधिक है, सिलचर में 36.6 डिग्री सेल्सियस जो कि नॉर्मल से 4.0 डिग्री सेल्सियस अधिक है, धुबरी में 37.5 डिग्री सेल्सियस जो कि नॉर्मल से 5.3 डिग्री सेल्सियस अधिक है। आज दिन तो तापमान 37 डिग्री पार हुई से। अगर हम बात करें फोरकास्ट की तो आने वाले दो दिनों में हम लोग एक्सपेक्ट कर रहे हैं कि हमारे गुवाहाटी शहर और इसके आसपास के क्षेत्रों में पार्टली क्लाउडी स्काई रहेगा और साथ ही साथ जो मैक्सिमम टेम्परेचर है वही तकरीबन 36-37 डिग्री सेल्सियस, वही मिनिमम टेम्परेचर 22-23 डिग्री सेल्सियस के आसपास रहने की संभावना है। মূলত জলবায়ু পৰিৱৰ্তনৰ বাবে এনেদৰে এপ্ৰিল মাহত সমগ্ৰ দেশজুৰি প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহ। এতিয়া ইমান গৰম আছে, আগলৈ বেছি হ'ব চাগে গৰম। সেইদিনাখন আহিছোঁ, সেইদিনাখনো বহুত গৰম দিছে। গৰমটো বেছি, এইমাত্ৰ গৰমটো বহুত অভাৰ গৰম পৰিছে আৰু। এতিয়া এপ্ৰিল মাহতে হৈছে আৰু আপোনাৰ নেক্সটটো আছে, মে জুন আছে আপোনাৰ আহিব, তো তাৰ কাৰণে আৰু ইমান হোৱা নাছিলে, এইবাৰতো আপোনাৰ হৈছে। গৰমটো এতিয়া বেছি 2-3 দিনৰ পৰা বহুত বেছি চলি আছে। এপ্ৰিল মাহত জুন জুলাই মাহত বেছি গৰম হ'ব, থকাৰ উপায় নাই আৰু। গৰম ইমান গৰম, মানুহ কেনেকৈ কাম কৰিব বাহিৰত আৰু। ঘৰৰ ভিতৰৰ পৰা বাহিৰলৈ ওলালে প্ৰচণ্ড তাপে দহে সমগ্ৰ শৰীৰ। চৌপাশে গছ গছনি কাটি তহিলং কৰাৰ ফলতেই এতিয়া এনেদৰে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহত দগ্ধ সমগ্ৰ দেশ। প্ৰকৃতিৰ ওপৰত কৰা মানুহৰ অত্যাচাৰৰ বাবেই এতিয়া এনেদৰে পৰিৱৰ্তন হৈছে জলবায়ু। বনাঞ্চল হ্ৰাস, ঔদ্যোগিক সম্প্ৰসাৰণকে ধৰি আন বহু কাৰণত জলবায়ু পৰিৱৰ্তন হোৱাৰ ফলত অসহনীয় গৰম ভুগিবলগীয়া হৈছে জনসাধাৰণে। তাপমান 37 ডিগ্ৰী যদিও অনুভৱ হয় যেন 45 ডিগ্ৰী চেলচিয়াছতহে দগ্ধ হৈছে আপুনি। সেয়েহে উপায়বিহীন সকলোৱে এতিয়া অপেক্ষা কৰিছে এজাক শীতল বৰষুণলৈ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।